এবাৰ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ দালালৰ ওপৰত চকু পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত চলি থকা দালাল ৰাজৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখাৰ সময়তে এইবাৰ দ্বিতীয় অফিচৰ দালাল উৎখাত কৰিব চৰকাৰে। খানাপাৰাত অনুষ্ঠিত এক অনুষ্ঠানত এই ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। দালালৰ বাবে চৰকাৰে বহু ৰাজহ হেৰুওৱা বুলি জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে তেওঁৰ হাতত পৰিছেহি 382 জনীয়া দালালৰ তালিকা। ইয়াৰ ভিতৰত বহুতৰে সম্পত্তিৰ পৰিমাণ বহুত বুলি উল্লেখ কৰি যিকোনো মুহূৰ্ততে দালালক ৰঙা ঘৰলৈ পঠোৱা হ'ব বুলিও সকিয়নী দিয়ে মুখ্যমন্ত্ৰীয়ে। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক কাষত বহুৱাই মুখ্যমন্ত্ৰীয়ে লগতে কয়, অনলাইন যোগে অনুজ্ঞাপত্ৰ প্ৰদান কৰাত চৰকাৰৰ ৰাজহ এমাহতেই 2 কোটি টকালৈ বৃদ্ধি পালে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতেই তৎপৰ হৈ পৰিছে জিলা পৰিবহণ বিষয়াসকল। কিন্তু এইখিনিতে প্ৰশ্ন উঠিছে, সঁচাকৈয়ে চৰকাৰৰ ধমকত অৱসান ঘটিবনে দ্বিতীয় অফিচৰ এই দালাল ৰাজৰ? আমাৰ জ্যেষ্ঠ সাংবাদিক হীৰক জ্যোতি মালাকাৰ আছে পোনপটীয়া সম্প্ৰচাৰত। হীৰক, আপুনি পৰিভ্ৰমণ কৰি আছে চৰকাৰী কাৰ্যালয়সমূহ, মুখ্যমন্ত্ৰীয়ে যেনেধৰণে ঘোষণা কৰিছে ঠিক তেনেধৰণে এইকেইদিন আমি দেখিবলৈ পাই আছোঁ বিশেষ সকলোৱে সাৱধানতা অৱলম্বন কৰিছে, বিশেষকৈ চৰকাৰী কাৰ্যালয়সমূহত দালালক সোমাবলৈ অনুমতি দিয়া হোৱা নাই, আৰু কি কি দেখা পাইছে হীৰক আপুনি? যিহেতু কিছুদিনে পূৰ্বে যিহেতু ৰাজচক্ৰ বিষয়াক যিবোৰ কাৰ্যালয়ত যিবোৰ দালাল আছিল সেই দালালক উৎখাত কৰিছিলে কেইবাজনো দালাল। ইতিমধ্যেই দীঘলীয়া এখন দালালৰ লিষ্ট ইতিমধ্যে প্ৰস্তুত হোৱাৰ পিছত কেইবাজন দালালক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু তাৰপিছতেই যদি চাব যায় কাৰ্যালয়সমূহৰ দালাল ৰাজত যেন অৱসান ঘটিছে তেনে হোৱা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ চাব যায় কালি যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা স্পষ্ট কৰিছে, জিলা পৰিবহণ বিভাগৰ এনে কিছুমান দালাল আছে, তেওঁৰ ওচৰত দালালৰ লিষ্ট এখন আহি পৰিছে, 382 জনীয়া এখন লিষ্ট আহি পৰিছে। আৰু সেই লিষ্টৰ যিসকল লোকৰ নাম আছে সেই লোকসকলক অতি সোনকালে গ্ৰেপ্তাৰ কৰা হ'ব বা ৰঙাঘৰলৈ পঠোৱা হ'ব বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে। আৰু যিসকল দালালৰ তালিকা ইতিমধ্যে তেওঁ হাতত পৰিছে সেই দালালসকলৰ ভিতৰত হাই প্ৰফাইল কিছুসংখ্যক লোক আছে যাৰ সম্পত্তি তালিকা হয়তো আপুনি মই ভাবিলে চকু কপালত উঠিব। তেওঁলোকে দালাল কৰিয়ে অতদিনে অত সম্পত্তি কৰাইছে, কিন্তু তেওঁলোকৰ বিৰুদ্ধে কোনো মাত মতা নাছিল। যদি চাব যায় কংগ্ৰেছ চৰকাৰে হওক যোৱা 15টা বৰ্ষত, তাৰপিছত যদি 2016-21 বিজেপি চৰকাৰে হওক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল। কিন্তু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছতেই কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে, ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু যদি চাব যায় আন এক কথা, যিহেতু কিছুদিন পূৰ্বে 22টা দিন পূৰ্বে যিহেতু অনলাইন প্ৰপত্ৰ পূৰণ বা অনলাইন যিহেতু লাৰ্ণাৰ লাইচেঞ্চৰ ব্যৱস্থা কৰিছিল, সেই অনলাইন লাৰ্ণাৰ লাইচেঞ্চৰ ক্ষেত্ৰত 53,000 লোকে পঞ্জীয়ন কৰিছে আৰু 53,000 লোকে লাইলাইন লাইচেঞ্চ লাভ কৰিছে। অৰ্থাৎ এইসকল লোক আগবাঢ়ি নহা এটা কাৰণ হৈছিল যে দ্বিতীয় অফিচত যিহেতু উঠি ৰজা বহি ৰজা দালালক কোৱা হয়, দালাল ৰাজৰ বাবে বা দালালৰ বা মধ্যভোগীৰ বাবে তেওঁলোকে আহিব পৰা নাছিল। তেওঁলোকে ভয় খাইছিল যে তেওঁলোকৰ যদি কোনোবা এখন লাইচেঞ্চত 500 টকা খৰচ হয়, কিন্তু অফিচিয়েলি 500 টকা খৰচ হয় যদিও কিন্তু তেওঁলোকে দালালক দিব লাগে 5,000 টকা, এনে বিভিন্ন যদি প্ৰশ্ন উত্থাপন হৈছিল তাৰ বাবে তেওঁলোকে অহা নাছিল। কিন্তু শেহতীয়াভাৱে চাব যায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পিছতেই এতিয়া সকলো ওলাই আহিছে, আৰু যিহেতু দালালৰ এখন লিষ্ট প্ৰস্তুত কৰা হৈছে ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ দালালৰ যেনেদৰে অৱসান ঘটিছে ঠিক একেদৰে ৰাজ্যৰ দ্বিতীয় অফিচত যিবোৰ দালাল আছে সেই দালালৰ অৱসান ঘটিবলৈ কেইটামান দিন বাকী। আৰু ইতিমধ্যেই আৰক্ষীক তেওঁলোকে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে যে যিসকল দালাল দেখা যায় তেওঁলোকক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ, পৰিবহণ বিভাগেই হওক বা আন আন যিবোৰ বিভাগ আছে সেই বিভাগসমূহ সম্পূৰ্ণৰূপে নিকা কৰিবলৈ সম্পূৰ্ণ চেষ্টা অব্যাহত ৰাখিছে। 1 মাহৰ ভিতৰত তেওঁলোকে আন আন ব্যৱস্থা গ্ৰহণ কৰিব, যিবোৰ আন আন কাৰ্যালয় আছে ডি চি অফিচে হওক বা আন আন যিবোৰ মুখ্য কাৰ্যালয় আছে সেই কাৰ্যালয়সমূহতো বেছি চাব যায় বেছি সংখ্যক দালালৰ দত্তপণ দেখাব পোৱা যায়। আৰু পৌৰ নিগমৰ যি কাৰ্যালয় আছে সেই পৌৰ নিগমৰ কাৰ্যালয়ত ট্ৰেড লাইচেঞ্চ অনলাইন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু চাব যায় ট্ৰেড লাইচেঞ্চৰ ক্ষেত্ৰত যদি এখন ট্ৰেড লাইচেঞ্চত 30,000 টকা যিহেতু পৌৰ নিগমে লয়, কিন্তু তাৰ বিনিময়ত যদি চাব যায় চৰকাৰী ঘৰলৈ মাত্ৰ 1,000 টকাহে আহে, সেইবাবে তেওঁলোকে ট্ৰেড লাইচেঞ্চো অনলাইন ব্যৱস্থা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যে এটা কথা স্পষ্ট কৰিছে। আৰু সমান্তৰালকৈ যিহেতু লাইচেঞ্চৰ যি ৰিনুৱেল ব্যৱস্থা আছিল সেই লাইচেঞ্চৰ ৰিনুৱেল ব্যৱস্থা তেওঁলোকে ঘৰতে বহি অনলাইন কৰিব পাৰিব। আচলতে দালালৰ যি দপদপনি বা দালাল ৰাজ অৱসান ঘটোৱাৰ বাবে এনেধৰণৰ ব্যৱস্থা কৰিছে যিহেতু মুখ্যমন্ত্ৰী, আৰু মুখ্যমন্ত্ৰীৰ যি ব্যৱস্থা সেই ব্যৱস্থা এতিয়া প্ৰত্যেকজন লোকে বা যিসকল সচেতন ৰাইজ আছে সেই সচেতন ৰাইজে শলাগ লোৱা দেখিবলৈ পোৱা গৈছে প্ৰাঞ্জল। হয় হীৰক, এইটো এটা ভাল খবৰ বা ভাল লক্ষণ বুলি আমি ক'ব পাৰোঁ। কিন্তু একাংশ লোকে যিহেতু অভিযোগ ধাৰাবাহিকভাৱে উত্থাপন কৰি আছে যে এই দালালসমূহৰ সৃষ্টি পূৰ্বে কোনে কৰিছিল,
একাংশ সরকারি কর্মচারী করা বলে অভিযোগ উত্থাপন হয়েছে। তেওঁলোকে নিজের আচরণের জড়িয়ে নিজের কর্মকাণ্ডর জড়িয়ে ভালদরে নিজের কাম নকরার ফলত সাধারণ মানুষ হারাশাস্তিত ভুগি দালালর কাক চাপিছিল। এইসমূহ বিষয়ে মুখ্যমন্ত্রীগুলির আওতালয় হয়তো আহিব। মুখ্যমন্ত্রী নিজে দৃষ্টি হয়তো রাখিছে যে কোন কোন সরকারি কর্মচারী নিজের কাম ভালদরে করা নাছিল আর আগন্তুক দিনতো নকৰিব পাৰে, সেইসমূহ কেনে ধরনের চাওয়া হব পাৰে বাৰু হীৰক? হ্যাঁ, নিশ্চয়কৈ চাব যে দালাল যদি পশ্র দিয়া এটা এটা লক্ষণ হয়েছে যে পশ্র দিয়া মূল কারণ হয়েছে মূল যে সরকারি বিষয়া কর্মচারী আছে বা শীর্ষ নেতৃত্ব আছে বা শীর্ষ যে বিষয়া আছে বা আমূলা বিষয়াসকল পশ্র দিব লাগবে, কারণ পশ্র যদি নিদিয়ে সাধারণত দালাল কোনো কার্যালয় অফিসত বা সুমাবই নয়। কিন্তু সরকারি কার্যালয় যখন কর্মচারী আছে বা যখন কর্মচারী কাম ভালকে নকরে দালাল যদি কোনোবাজন লোক আহে বা অন্যজন লোক লগিয়ে দিয়ে তারপরে দালাল সৃষ্টি হয় বা দালাল সৃষ্টি হয়েছে বলে এক কথা কব পারে। শেহতভাবে যদি চাব যায় জেলা পরিবহন কার্যালয় যদি চাব যায় বহু দালাল আছে, যদি গুহাটি কার্যালয় চাপলে যায় এশর অধিক দালাল আছে। নিশ্চয় হীরক, আপনি পরবর্তী সময় আমার সঙ্গে পুনের লাইনত থাকবে, এই সন্দর্ভত আমি বিস্তৃত রূপত খবর সম্প্রচার করিম। মুখ্যমন্ত্রীগুলি কেনে ধরনের চিন্তা চর্চা করব এই বিষয়সমূহের ক্ষেত্রে তার উপরও আমার দৃষ্টি থাকবে। পরবর্তী বাতরিত আমি অধিক তথ্য আপনার লিম।